আপুনি মিঠা আলু খাইনে মিঠা আলু খোৱাৰ ফলত শৰীৰত কি কি হয় আপোনাৰ স্বাস্থ্য বহু দিশত উন্নত কৰিব পৰা এবিধ ফল হৈছে মিঠা আলু আজি আমি মিঠা আলুৰ বিভিন্ন উপকাৰিতাৰ বিষয়ে কিছু কথা জানিম আমি প্ৰায়ে মিঠা আলু উপকাৰী বুলি শুনো কিন্তু এই মিঠা আলু আমি ভবাতকৈও বহু বেছি উপকাৰী হাড়ৰ পৰা আৰম্ভ কৰি বৃকলৈকে প্ৰতিটো অংগৰ বাবেই ই আপুনি স্বাস্থ্য উন্নত কৰিব বিচাৰে নেকি তেন্তে দৈনিক মিঠা আলু খোৱাৰ অভ্যাস কৰক মিঠা আলুৰ মিঠা সোৱাদ থকাৰ পিছতো ই তেজত শৰ্কৰা মাত্ৰা নিয়ন্ত্ৰণ কৰাত সহায় কৰে ডায়েবেটিছ ৰোগীয়ে উতলাই খাব লাগে কিন্তু সেৱনৰ আগতে চিকিৎসকৰ পৰামৰ্শ লোৱাটো কিন্তু নিতান্তই প্ৰয়োজনীয় ইয়াৰ উপৰিও মিঠা আলুত থকা পটাছিয়াম আৰু মেগনেছিয়ামে ৰক্তচাপ নিয়ন্ত্ৰণ কৰে আৰু কলেষ্টৰলৰ মাত্ৰাও নিয়ন্ত্ৰণ ৰখাত সহায় কৰে এই মিঠা আলু হৃদৰোগত আক্ৰান্ত ৰোগীৰ বাবে অত্যন্ত উপকাৰী বুলি প্ৰমাণিত হৈছে কিয়নো ই হৃদৰোগ স্বাস্থ্য বজাই ৰখাত সহায় কৰে বৃক্ষ ৰোগ অন্যতম গুৰুতৰ সমস্যা যদিও মিঠা আলু সেৱন কৰিলে বৃক্ষ ৰোগীৰ বাবে উপকাৰী হব পাৰে ইয়াত অধিক পৰিমাণৰ পটাছিয়াম থাকে যিয়ে বৃক সুস্থ কৰি ৰখাত সহায় কৰে ইয়াৰ সেৱনে বৃক্ষৰ কাৰ্যক্ষমতা বৃদ্ধি কৰিব পাৰে মিঠা আলু হৈছে উচ্চ আঁহযুক্ত পাচলি যিয়ে ওজন হ্ৰাস প্ৰক্ৰিয়াত সহায়ক বুলি প্ৰমাণিত হৈছে ই শূণ্য কেলেৰিযুক্ত খাদ্য যিটো নিমখ বা মছলা নোহোৱাকৈ সিজাই খাব পাৰে ইয়াক সেৱন কৰিলে আপুনি দৈনিক ভোগ অনুভৱ নকৰে যিয়ে ওজন নিয়ন্ত্ৰণ কৰাত সহায় কৰে এইদৰে মিঠা আলু স্বাস্থ্যৰ বাবে যথেষ্ট উপকাৰী বৰ্তমান সময়ত বজাৰতো ই যথেষ্ট পৰিমাণে উপলব্ধ হৈছে গতিকে মিঠা আলু আপুনি খাদ্য হিচাপে খাব পাৰে নিউজ ডেস্ক আই নিউজ নৰ্থ ইষ্ট